আমি 1986 আমি নাৰ্চাৰীখন ষ্টাৰ্ট কৰিছিলোঁ উইথ এৰাউণ্ড 3800 ৰুপিজ ইনভেষ্টমেণ্ট লৈ পেলাই। তাৰ পৰা আমি কণ্টিনিউ কৰিছোঁ, এতিয়ালৈকে কণ্টিনিউ কৰি আছোঁ। আৰু আজি মই ভাবিলোঁ যে যিটো লকআউট গভৰ্ণমেণ্টে দিছে সেইটো সুবিধা লৈ পেলাই আপোনালোকক অকণমান নাৰ্চাৰীখনৰ বিষয়ে চিনাকি কৰি দিওঁ। যিখিনি বস্তু আমাৰ স্থায়ী প্লাণ্টছ আমাৰ হাতত আছে বা ইমান দিন ধৰি আমি কি বস্তু ৰাখিছোঁ আপোনালোকৰ এটা আইডিয়া এটা হ'ব। গতিকে মই প্ৰথমতে আমাৰ সন্মুখত থকা পাম্প দুটামান আপোনালোকক চিনাকি কৰি দিওঁ। এইকেইটা হ'ল ৰাফিজ পাম্প। ৰাফিজ পাম্প সহজে হয় আৰু এইকেইটাৰ ধৰক আনুমানিক 3-4 বছৰ পুৰণা প্লাণ্ট আমাৰ হাতত আছে। তাৰোপৰি স্থায়ী প্লাণ্ট আৰু কিছুমান আছে, মই ক্ৰমান্বয়ে আপোনালোকক দেখুৱাই গৈ আছোঁ। নেক্সট আপোনালোকৰ আজিকালি খুব এটা পপুলাৰ প্লাণ্ট আপুনি দেখিব, ডেট ইজ বটল ব্ৰাছ, গল্ডেন বটল ব্ৰাছ। এইটো খুব লুক্ৰেটিভ প্লাণ্ট আৰু অকণমান ডাঙৰ কেম্পাছ হ'লে বেছি সুবিধা হয়। মই গল্ডেন বটল ব্ৰাছৰ পৰা দেখুৱাই দিছোঁ আপোনাক। এইজোপা গল্ডেন বটল ব্ৰাছ খুব পপুলাৰ আৰু ই পোহৰটো সন্ধিয়ালৈকে ধৰি ৰাখে। এইটো এটা বৰ সুন্দৰ গুণ এই পুলিটোৰ আৰু আজিকালি খুব ৱাইডলি পপুলাৰ এইটো প্লাণ্ট। আৰু এটা পাম্প মই আপোনাক দেখাই দিছোঁ, ডেট ইজ হ'ল ফনিক্স পাম্প। এইটো ইয়াত প্ৰায় 20 বছৰ পুৰণা পাম্প আমাৰ ঘৰত আছে। ডেট ইজ ফনিক্স পাম্প। এইটো এটা পাম্প, এইটো খুব সুন্দৰ, ইয়াৰ গ্ৰ'টো খুব ধুনীয়া আৰু ইয়াৰ ক্লাইমেটত বৰ ধুনীয়া হয়। আৰু দুটামান মই আপোনাক এক্সটিক আপোনাৰ ধৰক আপোনাৰ থলুৱা ফ্ৰুইট প্লাণ্টছ মই আপোনাক দেখাই দিছোঁ। এইটো আপোনাৰ যিহেতু আমি আজিকালি নেদেখোঁ, আগতে খুব কমন আছিলে। এইটো হ'ল থেৰেজু। এইজোপা আমাৰ থেৰেজু গছ আমাৰ বাৰীত আছে। থেৰেজু আপুনি এটা ফল, টেঙা মিঠা ফল আমাৰ থলুৱা অসমীয়া বাৰীবিলাকত আগৰ পৰা পুৰণা বাৰীবিলাকত প্ৰায়ে আছিলে মানুহৰ ঘৰত। তাৰপিছত নেক্সট হ'ল এইজোপা আপোনাৰ নগা টেঙা। আজি 2য় বছৰ লাগিছে, আমাৰ লগোৱা আজি প্ৰায় 10-12 বছৰ পুৰণা পুলি এয়া লাগিছে। নগা টেঙাৰ গুটি আমাৰ লাগি আছে, আপুনি চাব পাৰে নগা টেঙা লাগি আছে। এইজোপা আমাৰ নগা টেঙা গছ। তাৰপিছত এই চাইডে আমাৰ প্ৰায়খিনি আমাৰ যিখিনি ছিজন ফ্লাৱাৰিং প্লাণ্ট সেইখিনি আমাৰ আছে। তাৰপিছত আপোনাৰ তাৰপিছৰ ফালে এইজোপা ৰবাব টেঙা, ডুৱাৰ্ফ গ্ৰাফটেড ৰবাব টেঙা এজোপা। এইজোপা গ্ৰাফটেড ৰবাব টেঙা। তাৰপিছত আমাৰ এইজোপা বৰতগৰ এজোপা আছে। এইটো মই দেখাইছোঁ। এইজোপা আমাৰ বৰতগৰ, তগৰ ফুল এতিয়া বহাগত ফুলিব, সম্পূৰ্ণ ফুলি উঠিব। অকণমান দিন বাকী আছে আৰু 10-15 দিন বাকী আছে হাৰ্ডলি। এইজোপা হ'ল আমাৰ কৰজা টেঙা। আমাৰ আগৰ বাৰীবিলাকত আছিলে, পুৰণা বাৰীবিলাকত বহুতে হয়তো নাই দেখা বহুত বছৰ ধৰি, মই তাকে দেখুৱাই দিলোঁ। এইজোপা হ'ল কৰজা টেঙা। তাৰ পাছত এইজোপা হ'ল আমাৰ ৰহদৈ, আমাৰ কৰদৈ এটা মিঠা যিটো ভেৰাইটি, সেইটো হ'ল ৰহদৈ। এই গছজোপা হ'ল ৰহদৈ। আৰু এইটো হ'ল আপোনাৰ ৰূপহী থেকেৰা। থেকেৰাৰ এটা ভেৰাইটি, ৰূপহী থেকেৰা। আমাৰ নাম চাগে বহুতে শুনিছে, কিন্তু হয়তো গছজোপা বহুত দিন ধৰি হয়তো বহুতে দেখা নাই। এইটো হ'ল ৰূপহী থেকেৰা। এই লাগিব আৰু গুটি লাগিবলৈ জাষ্ট আৰম্ভ হৈছে, 2 জেগাত 2টা গুটি ধৰিছে। এইজোপা হ'ল ৰূপহী থেকেৰা। তাৰপিছত এইটো হ'ল আমাৰ এটা ছিজনেল ফ্লাৱাৰিং প্লাণ্টছ, গৰম দিনত ফুলে। দিছ হ'ল কেচিয়া বাইফ্ল'ৰা। কেচিয়া বাইফ্ল'ৰা এটা ফুল আৰু এই ফুল জাষ্ট আৰম্ভ হৈছে ফুলিবলৈ। এইজোপা হ'ল গৌৰী চৌৰী, এটা স্থায়ী ফুল। গৌৰী চৌৰী বুলি আমাৰ হালধীয়া এটা ফুল। মই ফুলৰ এপাহ এটা আপোনাক জাষ্ট অনুমান এটা দেখুৱাইছোঁ। আপোনাক এইটো ফুলৰ এইটো দেখিব, এইটো দেখিলে ধৰি পাৰিব। এইটো ফুল আপোনাৰ গৌৰী চৌৰী বুলি কয়। এইজোপা হ'ল আপোনাৰ নুনিজোপা হ'ল আপোনাৰ এইটো এটা ডাঙৰ নুনি, আমাৰ যিটো ভেৰাইটি তাৰে এটা ডাঙৰ ভেৰাইটি নুনি গছ। তাৰপিছত চিকু আমাৰ ইয়াত খুব ভাল হয়। চিকু গছকেইজোপা সেই ওপৰত আপোনালোকে দেখিছে, চিকু গুটি যথেষ্ট লাগি আছে আৰু এতিয়া অলৰেডি খাবলৈ প্ৰায় আৰম্ভ হৈছে চিকু। তাৰ ওপৰত যিজোপা আপুনি ডাঙৰ পাম দেখিছে, সেইজোপা হ'ল ৰয়েল পাম। বহুত বছৰ ধৰি আমাৰ ঘৰত আছে, প্ৰায় 25 বছৰ পুৰণা গছ। এইখিনি হ'ল চাইকাছ, নতুনকৈ অহা চাইকাছ এইখিনি আহিছে। এইটো হ'ল নীলকণ্ঠ ফুল। আচ্ছা, আৰু এটা খুব দৰকাৰী প্লাণ্ট এইবছৰ আমাৰ আহিছে নতুনকৈ, গৰম জেগাত হোৱা আপেল, গৰম ক্লাইমেটত, গৰম বাতাবৰণত হোৱা এটা আপেল। এইটো হ'ল আপোনাৰ সেউজীয়া, মানে ফলটো সেউজীয়া দেখিবলৈ। এইটো এটা আপেল, গৰম জেগাৰ আপেল। এই পুলিটো এটা চাবলগীয়া গছ, নতুনকৈ আমাৰ হাতত আহিছে। আমি এইবছৰ ইয়াত দিলে গম পাম যে ইয়াৰ ৰিজাল্টটো কেনেকুৱা আহিব। জেতুকা আমাৰ হাতত আছে। সেইখিনি হাচনাহানাৰ পুলি, আগলৈ যিটো আছে সেইজোপা হাচনাহানাৰ পুলি। সিজোপা গছ হ'ল মিৰিকা টেঙা। এই গছজোপা হ'ল মিৰিকা টেঙা, আমাৰ ইয়াত আছে। মিৰিকা টেঙাৰ পুলিও আমি পাওঁ। মিৰিকা টেঙা এইটো আপোনালোকে পাব। এইখিনি হ'ল নাচপতি আছে, বেদেনা আছে। তাৰপিছত এইটো হ'ল আপোনাৰ থাইলেণ্ডৰ জামু, এইটো ভেৰাইটি। এই পুলিকেইটা থাইলেণ্ডৰ জামু। এইকেইটা হ'ল আমাৰ কফিৰ পুলি, নাচপতিৰ পুলি সেইফালে আছে। এইকেইটা নাচপতিৰ পুলি, এই পুলিকেইটা নাচপতিৰ। এইবাৰ খুব এটা পপুলাৰ ফুল আমাৰ দেখুৱাওঁ, আপোনালোকে চাই খুব ভাল পাব।
এই পুলিটো আমাৰ ইয়াত এইবছৰ খুব ধুনীয়া পাৰফৰ্ম কৰিছে এইটো হ'ল বেগম বাহাৰ আমাৰ যিটো ফুটুকা তাৰে এটা হাইব্ৰিড ভেৰাইটি বুলি মই ভাবোঁ সেইটো হ'ল বেগম বাহাৰ ফুলজোপা আপুনি চাওক ওচৰৰ পৰা মই দেখাই দিছোঁ দিছ ইজ বেগম বাহাৰ এই ফুলটো বেগম বাহাৰ ক্ল'জলি চাওক এইটো বেগম বাহাৰ আচ্ছা আৰু এটা আমাৰ প্ৰায় চিনাকি ফুল তথাপিতো মই কৈ দিছোঁ চিনাকি ফুল মই দেখুৱাই দিছোঁ এইটো হ'ল ধতুৰা ধতুৰাৰ এটা বেলেগ ধৰণৰ কালাৰ সেই ওচৰৰ পৰা গ'লে আপুনি দেখিব এইটো ধতুৰা এই গছজোপা হ'ল ধতুৰা এইটো ধতুৰা এটা ভেৰাইটি কালাৰটো আপোনালোকৰ কাৰণে পাতল বেঙুনীয়া কালাৰটো খুব কমন বাট এইটো এটা খুব চকুত লগা ৰং এইটো হ'ল ধতুৰাৰ কালাৰ এইকেইটা এইটো এটা খুব সুন্দৰ ৰং এবাৰ খুব ভাল চেহেৰা হৈছে পুলিটো তাৰপিছত আহিলে আপোনাৰ এইটো হ'ল এটা ডাঙৰ কেম্পাছৰ কাৰণে এটা সুন্দৰ গছ টাৰ্মেৰিয়া মেটেলিকা সমানে সমানে পাতটো বাঢ়ি যায় আৰু সি ডাঙৰ হৈ গৈ থাকে এই পুলিটো প্ৰায় ডাঙৰ হ'বলৈ ধৰিছে আৰু সিফালে যিটো আপুনি বগা আৰু সেউজীয়া যিটো পুলি দেখিছে এইটো হ'ল ফাইকাছ ষ্টাৰলাইট এইটো ফাইকাছ ষ্টাৰলাইট এইফালে এজোপা পুৰণা গছ আপোনালোকক চিনাকি কৰি দিছোঁ এইটো হ'ল কেতেকী অলৰেডি দুপাহ ফুলি গ'ল এতিয়া ফুলিব বাকী আছে বহাগত এইটো নতুনকৈ ফুল পাম বুলি আমি আশা কৰিছোঁ এইজোপা হ'ল কেতেকী এই গছজোপা যিজোপা আছে কাঁহেত গছ আছে কেতেকী গছত কাঁহেত থাকে মানুহে সাপ থাকে বুলি কয় আচলতে হয়তো জোপোৱা হোৱাৰ কাৰণে সাপ বেছি হ'ব পাৰে সেইটো এটা কাৰণ আছে তাৰ ফ্ৰুইটছখিনি মই আৰু অলপ দেখুৱাই দিওঁ আৰু অলপ ফ্ৰুইটছ আছে তাৰ এইখিনি হ'ল অৰেঞ্জ এইটো হ'ল কমলা হাইব্ৰিডৰ এইটো হ'ল চিকু চপেটা এইটো হ'ল অৰেঞ্জ হাইব্ৰিড অৰেঞ্জ এইটো হ'ল চিকু চপেটা এইটো হ'ল বেলৰ পুলি এইটো এটা বেলৰ পুলি ইফালে জলফাই পুলি আছে আগত আপোনাৰ জলফাই পুলি আছে তাৰ আগলে ৰব টেঙাৰ পুলি আছে এইটো জলফাই পুলি আছে এইটো অলিভ জলফাই পুলি এইটো হ'ল বাটামী নেমু মানে আমাৰ ৰাবাব টেঙাৰ এটা ভেৰাইটি সিটো হ'ল আপোনাৰ সুবৰ্ণৰেখা আমৰ ভেৰাইটি এইটো সুবৰ্ণৰেখা আমৰ ভেৰাইটি অন্ধ্ৰ প্ৰজাতিও আছে আম কেইবা ধৰণৰ আছে ইয়াত বছৰত দুবাৰ লগা আমো আছে বছৰত দুবাৰ আম লাগে এইটো এটা ভেৰাইটিও আমাৰ হাতত আছে আলফানছো আমো আছে আমাৰ হাতত তাৰপিছত আপোনাৰ লেঙেৰাও আছে লেঙেৰাটো খুব কমন প্ৰজাতি আৰু ইয়াত খুব ভাল ৰিজাল্ট হয় বাকী আৰু কেইটামান ফ্ৰুইটছ আমি সিফালে দেখুৱাই দিওঁ এইটো থাইলেণ্ডৰ এটা জামু ইয়াত খুব ভাল পাৰফৰ্ম কৰে খুব ভাল ৰিজাল্ট আহে এইটো হ'ল থাইলেণ্ডৰ জামু এইবছৰ ফুলিছে আগতেও লাগিছে এইটো থাইলেণ্ডৰ এটা জামুৰ গছ এইটো লাগে ইয়াত খুব ভাল হয় খাবলৈ বিশেষ সোৱাদ নাই কিন্তু দেখিবলৈ বৰ সুন্দৰ মানে গছজোপা দেখিলে মন ভৰি আহে এইজোপা হ'ল চেনি লেচু আমাৰ ইয়াত সাধাৰণতে হয় ইয়াৰ পুলি আমাৰ হাততো আছে এইটো চেনি লেচু বুলি কয় আমাৰ ইয়াৰ মানুহে চেনি লোকেল লেচু খাকি বাকলিটো খাকি আৰু সামান্য ইলাচিৰ নিচিনা এটা মানে গুণ আছে এইটো হ'ল লিউকাৰ্টৰ পুলি লিউকাৰ্ট বুলি এটা ফিলিপিনছৰ ফ্ৰুইট এইটো লিউকাৰ্ট তাৰ পুলি এইটো হ'ল আপোনাৰ এইটো লিউকাৰ্টৰ পুলি লিউকাৰ্ট এইটো ৱালনাটৰ পুলি এইটো ফালে যিটো আছে এইটো ৱালনাটৰ পুলি নাটৰ পুলি তাৰফালে এইটো এটা ভেৰাইটি অলপ স্পেচিয়েল এটা ভেৰাইটি এইটো হ'ল বগা জামুৰ আমাৰ যিটো ক'লা জামু তাৰে এটা বগা ভেৰাইটি এইটো জামুন হোৱাইট আমাৰ বগা জামুটো বগী জামুটো নহয় কিন্তু জামুৰ এটা ভেৰাইটি বগা এইখিনি ফাইকাছ বেলেগ বেলেগ আপোনাৰ তিনিটা কালাৰৰ আছে এটা হ'ল গল্ডেন এটা হ'ল আপোনাৰ ফাইকাছ ষ্টাৰলাইট আৰু এটা হ'ল ব্লেক বুলি কয় আচলতে ডিপ গ্ৰীণটো ব্লেক বুলি কয় নাৰিকলৰ দুই তিনিটা ভেৰাইটি আছে এইটো হ'ল আমাৰ লোকেল ছিংগাপুৰ ভেৰাইটি বুলি কয় ডাঙৰ ভেৰাইটি আৰু ৰেগুলাৰ আমাৰ যিটো হাইব্ৰিড ডুৱাৰ্ফ ভেৰাইটি সেইটোও আমাৰ হাতত আছে ইফালে হ'ল আপোনাৰ এইখিনি ফনিক্স পামৰ পুলি আপোনালোকে দেখিব ইয়াত ফনিক্স পামৰ পুলি আছে এইখিনি গোটেই ফনিক্স পাম সিফালে এৰেকা পামখিনি আছে ডাঙৰ এৰেকা পামখিনি আছে এইটো এটা আমাৰ ক্ল'ভৰ মানে আমাৰ হেৰি এই যিটো লং বুলি কওঁ আমি লঙৰ এইটো পুলি লং ভেৰাইটি লঙৰ এটা ভেৰাইটি এইটো আমাৰ গুলঞ্চ আমাৰ যিটো গুলছ ফুল তাৰে এটা ভেৰাইটি ইয়াৰ কেইবাটাও কালাৰ আহে ডিপ গছবিলাক ডাব যিবোৰ গছৰ কালাৰটো ৰঙাৰ ফালে সেইবিলাক ডিপ হয় আৰু বাকীবিলাক পাতল হয় ৰং গুলঞ্চ খুব ধুনীয়া কালাৰ খুব ধুনীয়া পাৰফৰ্ম কৰে ইয়াৰ ক্লাইমেটত খুব ভাল হয় এইটো হ'ল আপোনাৰ ডালচেনি এইটো এটা ডালচেনি পুলি এইখিনি ডালচেনি খুব সুন্দৰ হয় আৰু সহজে হয় গ্ৰাফটিং পুলি গতিকে ৰিজাল্ট ডেফিনেটলি ভাল হ'ব এইটো এটা ফুল দৌৰপিতম
ফুল এটা ৰঙা পাতটো ৰঙা তাৰ ফুলটো সৰু সৰু ৰঙা আৰু এইটো হ'ল গৌৰীচৰী ডুৱাৰ্ফ ভেৰাইটি যাৰ জেগা কম তেওঁলোকে ডাঙৰ গৌৰীচৰী নলগাই সৰু ভেৰাইটিত লগাব পাৰে গৌৰীচৰী ডুৱাৰ্ফ ভেৰাইটি এইটো হ'ল এলমণ্ডা আমি আগতেও দেখি আহিছোঁ বেলেগ জেগাত তো এইখিনি এলমণ্ডা নতুনকৈ আহিছে খুব সুন্দৰ আৰু খুব সহজে ল' মেইনটেনেন্সত গছটো ফুলে এইটো এটা ডালিম আমাৰ যিটো ডালিমৰ ভেৰাইটি এইখিনি ডালিম হাইব্ৰিডৰ সেইটো হ'ল আপোনাৰ থলপদ্ম